আজি গুণোৎসৱৰ প্ৰথম দিন, তিনিদিনীয়া কাৰ্যসূচীৰে গুণোৎসৱ আজিৰ পৰা আৰম্ভ হৈছে। আৰু আজি সেই গুণোৎসৱৰ লগত সংগতি ৰাখিয়ে ইয়াতে বিদ্যালয়খনত এটা 20 লাখ টকাৰে নিৰ্মিত এটা ভৱন মোক উদ্বোধন কৰিবলৈ তেখেতসকলে নিমন্ত্ৰণ কৰি আনিছে। আৰু যিহেতু মই এই স্কুলখন বিধায়িকাৰ আদৰ্শ স্কুল হিচাপে লৈছোঁ, গতিকে ইয়াৰ কমিটিৰো মই চেয়াৰমেন হয়। চ' সেইকাৰণে আজি আহিলোঁ এই গুণোৎসৱৰ দিনটোতে কি পৰিৱেশ হৈ আছে। আজি প্ৰথম তেওঁলোকে নিজে ইভালুৱেশ্যন কৰিব, ল'ৰা ছোৱালীবিলাকৰ পৰীক্ষা হৈ আছে। আৰু ভৱনটো উদ্বোধন কৰিলোঁ, এটা সুন্দৰ ভৱন 20 লাখ টকাৰে নিৰ্মিত কৰিলে। আৰু ভাবিছোঁ এই ভৱনটো এখন বহুত পুৰণা স্কুল, জাজৰী হাই ছেকেণ্ডেৰী স্কুলখনৰ এটা ঐতিহাসিক নাম আছে, বহুত পুৰণা স্কুল, কিন্তু তাৰ ইনফ্ৰাষ্ট্ৰাকচাৰখিনি যিমান হ'ব লাগিছিলে এতিয়ালৈকে সিমানখিনি হোৱা নাই। গতিকে আহিয়ে মই প্ৰথম যেতিয়া এতিয়া ভৱনটো উদ্বোধন কৰিলোঁ, নিজৰ ভাল লাগিছে যে এটা ষ্টেপ আগবাঢ়িছে। আৰু মই যিহেতু এইটো বিদ্যালয়খন মই নিজৰ MLAৰ আদৰ্শ স্কুল হিচাপে লৈছোঁ, গতিকে ইয়াত আমি এতিয়া অতি সোনকালে MSDP আঁচনিৰ পৰা প্ৰায় 3 কোটি এটা আঁচনি আমি লৈছোঁ। তেতিয়া ভাবিছোঁ বিদ্যালয়খিনি যিখিনি অভাৱ অভিযোগ আছে ইনফ্ৰাষ্ট্ৰাকচাৰৰ পৰা আৰম্ভ কৰি পৰ্যায়ক্ৰমে আমি কৰি যাবলৈ চেষ্টা কৰিম। আৰু বিধায়িকাৰ ফাণ্ডৰ পৰা 3 লাখ টকা এটা এবাৰ ধৰিছোঁ, তেখেতসকলে কি আঁচনি কৰে তেখেতসকলে কৰিব। মই সেইটোৱে ভাবিছোঁ যে যেতিয়া আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰখিনি ভাল হয় তেতিয়া সকলোৰে পঢ়িবলৈ ভাল লাগে, ল'ৰা ছোৱালীবিলাকৰ পঢ়িবলৈ এটা পৰিৱেশ, শৈক্ষিক পৰিৱেশ সৃষ্টি হয়। মই এই তেওঁলোকক মই শিক্ষক শিক্ষয়িত্ৰীক আহ্বানে জনাম, সকলোখিনি আমি ইনফ্ৰাষ্ট্ৰাকচাৰ কৰি দিম, কিন্তু যে ইয়াৰ প্ৰায় এইখিনি ঠাইৰ পৰা যাজৰি হায়াৰ ছেকেণ্ডেৰী স্কুলৰ পৰাই ভাল কিছুমান সম্পদ আমি তৈয়াৰ কৰিব পাৰোঁ। আৰু সেইখিনি শিক্ষক শিক্ষয়িত্ৰীসকলক কৈছোঁ যে যিখিনি ল'ৰা ছোৱালীয়ে ইয়াত শিক্ষা ল'ব তেওঁলোকক যাতে ভালভাৱে আমি শিক্ষিত কৰি পেলাই সমাজৰ মাজলৈ উলিয়াই দিব পাৰোঁ, সেইখিনি তেওঁলোকে আগত ৰাখি পেলাই যাতে সেইটো উদ্দেশ্য আগত ৰাখে। ইনফ্ৰাষ্ট্ৰাকচাৰ অকল হ'লেই নহ'ব, ইয়াৰ পৰিৱেশ বা ৰিজাল্ট সকলো ভাল হ'ব লাগিব। আৰু আশা কৰিছোঁ ভাল হ'ব। আৰু মই প্ৰতিটো ক্ষেত্ৰতে স্কুলখনৰ লগত যিহেতু জড়িত থাকিম, মই নিশ্চিতভাৱে ইয়াৰ সকলোখিনি সুবিধাৰ মই খা খবৰ লৈ থাকিম। ধন্যবাদ।